আধার কার্ড না থাকা নাগরিকদের জন্য বড় খবর যাদের আধার কার্ড তৈরি করতে সমস্যা হচ্ছে তাদের জন্য মুখ্যমন্ত্রীর বড় মন্তব্য আসামের ন লক্ষ নাগরিকের আধার কার্ড ব্লক হয়েছে আধার কার্ড ও এনআরসি একই কেন্দ্রে হয় এই সমস্যা দেখা দিয়েছে আধার সংক্রান্ত সমস্যা সমাধানে মুখ্যমন্ত্রী গুরুত্বপূর্ণ মন্তব্য আধার ব্লক হয়ে থাকা লোকদের নাম সংগ্রহ করবে রাজ্য সরকার আজ সংবাদ সম্মেলনে এই তথ্য জানালেন মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা আসামে আধার কার্ড ব্লক হয়ে আছে এমন নাগরিকদের সংখ্যা নয় লক্ষ তারা সরকারের সুযোগ সুবিধা থেকে বঞ্চিত তো হচ্ছে নেই চাকরি বাকরিও পাচ্ছেন না এবার রাজ্য সরকার তাদের সমস্যা সমাধানে এগিয়ে এসেছে আজ সাংবাদিক সম্মেলনে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা জানিয়েছেন যাদের আধার কার্ড ব্লক হয়ে আছে তাদের নাম সংগ্রহ করবে রাজ্য সরকার তারপর কেন্দ্রীয় সরকার এবং আধার কর্তৃপক্ষের সঙ্গে আলোচনা করে সমস্যা সমাধানের চেষ্টা করবে। তিনি বলেন আসলে আধার কার্ড এবং এনআরসি একই কেন্দ্রে হয় এই সমস্যা দেখা দিয়েছে বিষয়টি গোলমেলে হয়ে গেছে এনআরসির জন্য আধার কার্ড ব্লক হয়ে আছে এমন নাগরিকদের মধ্যে অসমিয়া তথা প্রচুর ভারতীয় রয়েছেন এরা এখন নানা সমস্যায় পড়েছেন নাহার কাটিয়ায় ভারতীয় নাগরিকরা আধার কার্ড না থাকায় সমস্যায় পড়ার বিষয়টি সরকারের নজরে এসেছে এমনকি সরকারি চাকরি পেয়েও আধার কার্ড না থাকায় নিযুক্তি বাতিল হয়ে গেছে এমন দৃষ্টান্ত রয়েছে বলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা জানিয়েছেন তিনি আশ্বাস দিয়েছেন খুব শীঘ্রই রাজ্য সরকার এই বিষয়ে কেন্দ্রীয় সরকার এবং আধার কর্তৃপক্ষের সঙ্গে কথা বলে সমস্যা দূর করার চেষ্টা করবেন আধাৰ কাৰ্ডটো অসমীয়া মানুহৰো অসুবিধা হৈ আছে আমি নাহৰকটীয়া সমষ্টিত ছাব্বিশজন অসমীয়া মানুহৰ আধাৰত প্ৰব্লেম হৈ আছে আধাৰৰ কথাটো আমাৰ মিছলিডিং হৈ আছিলে ন লাখ মানুহৰ আধাৰ কাৰ্ড পেণ্ডিং হৈ আছে তাতে বঙালী আৰু মুছলমান মানুহৰ নাম নাই এইখিনি মানুহ এই মানুহ যোনে সেই সময়ত আধাৰ ল'ব গৈছিলে তেওঁলোক ব্লগ হৈ গ'ল পৰসীমৰ পলাশবাৰীত এজন মানুহক লগ পালো তেওঁ ল'ৰাটো সৈনিক স্কুলত পঢ়ে সৈনিক স্কুলত এডমিশ্যন ল'বৰ কাৰণে আধাৰ কেন্দ্ৰত লৈ গৈছিলে সেই সময়ত এন আৰ চি চলি আছিলে আধাৰখন ব্লক হৈ গ'ল অসমীয়া মানুহ কলিতা মানুহ চ' ন লাখ সংখ্যা আমি এতিয়া চাই আছো আমি এক্সামিন কৰি আছো আধাৰ কাৰ্ড ব্লক হৈ থকা মানুহবিলাক মোৰো ইমান দিনা ধাৰণা আছিল যে এইবোৰ বঙালী হিন্দু মানুহ মুছলমান মানুহ কমোৱা মুছলমান মানুহ এনেকুৱা বুলি ধাৰণা আছিল কিন্তু এতিয়া লাহে লাহে আমি গম পাই আছো যে সেইবোৰ সেই ধৰণৰ মানুহ যোনে সেই সময়ত আধাৰ ল'ব গৈছিলে আৰু তাত মেক্সিমাম অসমীয়া মানুহ আছে এটলিষ্ট ডেৰ লাখটো অসমীয়া মানুহ আছেই আছে এতিয়া আমি লিষ্টখন আধাৰ অথৰিটিৰ পৰা বিচাৰিছো যে এই ন লাখ মানুহৰ নামবোৰ কোন প্ৰথম মোৰো ধাৰণা আছিল যে এই ন লাখ এন আৰ চিত নাম নোহোৱা মানুহৰ নাম আধাৰত ব্লক হৈ আছে বুলি এতিয়া মই যোৱা দুমাহত অলপ সুক্ষ্মভাৱে বহিছো কাৰণে মই গম পালোঁ যে এইবোৰ সেইবোৰ মানুহ ধৰক মোৰ ল'ৰাক সেইটো সময়ত চেণ্ট্ৰেল স্কুলত নাম ভৰাব লাগে মোক আধাৰ লাগে আধাৰ আৰু এন আৰ চিৰ কেন্দ্ৰ একে আছিল সোমাই গ'ল ব্লক কৰি দিলো সেইকাৰণে মানুহবিলাকে মোক মিটিঙত গ'লে এইবাৰ ইলেকশ্যনত মই গম পালোঁ নাহৰকটীয়াত অসমীয়া মানুহবিলাকে আহি মোক ধৰিলে ছাৰ আমাৰ আধাৰ ব্লক হৈ আছে মই বোলো আপোনালোকৰ নাম এন আৰ চিত নাছিলে নেকি বোলে নহয় এন আৰ চিত আছে ড্ৰাফ্টত নাছিল নেকি বোলে নহয় ড্ৰাফ্টতো আছে তাৰপিছত মই এটা মেজিষ্ট্ৰেট ইনকুৱাৰী দিলো ৰিপৰ্ট আহিলোঁ যে তেওঁলোকৰ নাম ড্ৰাফ্টতো আছে তেওঁলোকৰ নাম ফাইনেলতো আছে তেতিয়া আমি ইনকুৱাৰী কৰিলোঁ যে এওঁলোকৰ এন আৰ চিটো কিয় ব্লক হ'ল তেতিয়া গম পালো যে এওঁলোকে এন আৰ চি কেন্দ্ৰত আধাৰ দিছিলে কাৰণ তেতিয়া আধাৰ কেন্দ্ৰ বিলাকেই গভমেণ্টে এন আৰ চি লৈকে কনভাৰ্ট কৰি দিছিলে এঘাৰজন মাৰোৱাৰী মানুহৰ তেওঁলোকৰ ওৱানতো আছিলে টুটো আছিলে ব্যৱসায়ৰ কাৰণে তেওঁলোকে আধাৰত ফিংগাৰ প্ৰিণ্ট দিব গৈছিলে ব্লক হৈ গল সেইকাৰণে আধাৰ বন্ধ হৈ থকা মানুহবিলাকৰ লগত এন আৰ চিৰ সম্পৰ্ক নাই তেওঁলোক ভুক্তভোগী এন আৰ চি কেন্দ্ৰত গৈ পেলাই নাম দিছিলে সেই মানে আধাৰটোকে এন আৰ চি কেন্দ্ৰ বুলি গৈ পেলাই তেওঁলোকে বায়'মেট্ৰিক দিছিলে কেইদিনমান আগতে অসমৰ ছোৱালী এজনী চাকৰি পাইছে ডিলইডত আধাৰ নাই কাৰণে চাকৰিটো গুচি গ'ল কিয় পিছত মই সুধিলোঁ যে ভণ্টি কিয় আধাৰ নাই বোলে মই সেইটো সময়ত আধাৰ দিব গৈছিলো টাইমিংটোৰ কাৰণে কিল হৈ গ'ল মানুহবিলাক সেইকাৰণে আধাৰৰ কাৰ্ড ব্লকৰ যিটো কেচ সেইটো এতিয়া আমি লিষ্টখন চাই আছোঁ যদি আমাৰ এচেচমেণ্টটো শুদ্ধ হয় আমি ভাৰত চৰকাৰৰ লগত এক্টিভলি লাগিম যাতে এন আৰ চিখিনি অন্তত থলুৱা বা ভাৰতীয় মানুহখিনিৰ খুলি দিয়ে যাৰ যাৰ এন আৰ চিত নাম আছে নাম নোহোৱাখিনি ব্লক কৰি ৰাখক আমাৰ কোনো ক'বলগীয়া নাই চ' সেইটো লাইনতো এতিয়া আমি কাম কৰি আছোঁ আমি সমস্যাবিলাক কমাব গৈ আছোঁ যাতে অসমখন মোৰ এটা মনত ইচ্ছা আছে দুহেজাৰ ছাব্বিছ চালৈকে যিমান পাৰোঁ সমস্যাবিলাক কমাওঁ ইও এটা সমস্যা বঙালী হিন্দুটোনো মোটামুটি এটা ক্লিয়াৰ হৈ গ'ল যে তেওঁলোকে চি এত আবেদন নকৰে মোটামুটি গতিকে চি এ আন্দোলন চেপ্তাৰটো মোটামুটি ক্ল'জ হৈ গ'ল আঠজনে আৰু এইটো অফিচিয়েল ডাটা আজিৰ ডেটত আঠজনে আবেদন কৰিছে আৰু আঠজনৰ দুজনে এপিয়াৰ কৰিছে খুব বেছি গৈ গৈ এক লাখ ডেৰ লাখ হ'লেতো ভালেই হয় ভাৰত চৰকাৰে আইন এখন বনাইছে কিবা এটা ভেলু কোনোবাই পাওক ইমান আমিও ইমান ষ্টেণ্ড লৈ লৈছিয়ে ফেভাৰত কিবা এটা লাভ হয় যদি হওক একোৱেই লাভ নাই বিৰোধিতাসকলৰো সন্মানটো থাকক সমৰ্থন কৰা সকলৰো সন্মানটো থাকক এতিয়া দুয়োটা পক্ষৰে সন্মান নোহোৱা হৈ গ'ল আপোনালোকৰো সন্মান থাকক ইমান লিখিলে আমাৰো সন্মান গ'ল আপোনালোকৰো গ'ল বিৰোধিতা কৰা সকলৰ সেইকাৰণে মই চেষ্টা কৰি আছো অন্ততঃ ডেৰ লাখ মান হলে আন্দোলন কৰা পাৰ্টীয়েও কব পাৰিব যে কৈছিলো নহয় আমিও কব পাৰিম যে আমি ইমান সমৰ্থন কৰিলো অন্ততঃ ডেৰ লাখ মানুহেতো ন্যায় পালে আপোনালোকেও কব পাৰিব ইমান টকচো পাতিলো ইমান লিখিলো আমিতো অন্তত ডেৰ লাখটোতো হল এতিয়া একোৱেই নাই আঠত ভৰি আছো পৰৱৰ্তী অন্যান্য আপডেট